শ্ৰী বিষ্ণু, আজি মিটিংখন ষ্টুডেণ্টৰ হকে সফল হৈ যাতে। হেয়া দিকিদা, অ কথা পাতা যন্ত্ৰটো থোৱা, অ মিটিং আৰম্ভ হ'ব এতিয়া। এই বাৰ্তালাপ তুমি পিছত কৰিবা প্ৰেয়সীৰ লগত। অ বাদলি, অ আহি যাবি ৰাতি খানা ফিক্স ফিক্স আহি যাবি, ঘৰত কোনো নাই, আহি যাবি। অ খালি মালটো নহ'ব দেই, মানে ওচৰ মানুহে নহ'লে লগাই দিব ঘৰত। অ ঠিকে আছে দে, অ ফোন ৰাখ। অ অ বোপাকন, এই তুমি জানাই দেখোন মোৰ গাৰ্লফ্ৰেণ্ড নাই বুলি। তাৰপিছত ঠাট্টা কিয় দিয়া? সেই প্ৰিয়সীৰ লগত কথা পাতিছো বুলি ঠাট্টা কিয় দিছে? হা, মানে মোৰ যে গাৰ্লফ্ৰেণ্ড নাই মোৰ সেইটো দুখ নালাগে, কিন্তু মই যেতিয়া মানুহক কওঁ মোৰ গাৰ্লফ্ৰেণ্ড নাই বুলি মানুহে যে বিশ্বাস নকৰে মোৰ সেইটো দুখ লাগে। অ আবে জন্মগত ছিংগুলো আমি। আহিলা ভাল, অ এই মিটিং আৰম্ভ কৰোঁ এই ৰবা। এই জুচি আহিলক, এই বাথৰুমলৈ গৈছে, মুতিব গৈছে। গুৱাহাটী ইউনিভাৰ্চিটি মহোদয়, বৰ্তমান যি পৰিস্থিতি হৈ আছে আপোনালোকে এক্সামছখিনি কেঞ্চেল কৰি নিদিয়ে কিয়? ৰবা, এই ঘপককৈ ডিচিশ্যন লৈ ল'ব নোৱাৰো নহয় আমি, এই ওপৰৰ পৰা অৰ্ডাৰ আহিছোঁ। থপ থপ গদে ষ্টুডেণ্টৰ এ ফেল' ইউ টু ন' মাইনৰ কৰোনা ইনফেক্টেড কি ৰূপা, এতিয়া ওপৰৰ পৰা অৰ্ডাৰ দিয়া নাই দিয়ক। এই সোপা কি ইংৰাজী মাৰিছা তুমি? অ তেওঁ শ্ৰী বিষ্ণুৰ কথা কোৱা নাইতো, ইউ জি চি ওপৰৱালা কথাহে কৈছে। কি হ'ল ইউ জি চি কথা কোনে কৈছে? কি কি এক্সাম পাতিমেই, কৰোনা হওক, ৱৰ্ল্ড ৱাৰ থ্ৰী হওক, হিটলাৰে পুনৰ্জনম লৈ পেলাই কওক যে এক্সাম পাতিব নালাগে, না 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 এক্সাম পাতিমেই। ইউ জি চি, ইউ ফৰ ইউ, জি ফৰ গাইজ, চি ফৰ চাই থাক এক্সাম পাতিমেই, মুঠতে ইউ গাইজ চাই থাক এক্সাম পাতিমেই। এ ফেল' গুৱাহাটী ইউনিভাৰ্চিটি, ইউ চামথিং টেল নাই ইউ জি চি টু, তো প্ৰেচাৰ দিম না ডিষ্টেলত এক্সাম কেঞ্চেল কৰি গিফ্টটো। আৰু ইউ না এক্সাম কেঞ্চেল কৰি গিফ্ট দে না, ইউ না হিৰ' বিকামেন গৈ ফেল' ইমাজিন, কেপ্টেইন গুৱাহাটী ইউনিভাৰ্চিটি, আইৰণ গুৱাহাটী ইউনিভাৰ্চিটি মেন, আৰু ইমাজিন, আৰে নো বডি দেন ইজ ট্ৰল গিফ্ট ছ'চিয়েল মিডিয়াটো বেম্বু ইউনিভাৰ্চিটি বুলি। হিৰ' হৈ যাম গুৱাহাটী ইউনিভাৰ্চিটি হিৰ' হেৰি ইউ জি চি, এই এক্সামটো কেঞ্চেল কৰি দিয়ক হে। কি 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 কেঞ্চেল না কি কেঞ্চেল কি কি কোনো এক্সাম কেঞ্চেল নহয়, ইউ গাইজ প্ৰিপেয়াৰ ফৰ এক্সাম, মুঠতে এক্সাম পাতিমেই। হে আপুনিনো এনেকুৱাখন কিয় কৰিছে হে? হয় যিটো সময়ত সমগ্ৰ বিশ্ব দেশৰ জনগণে কৰোনা মহামাৰীৰ ত্ৰাসত আতংকিত হৈ আছে, হয় যিটো সময়ত ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ কোনো নিশ্চয়তা নাই, সেইটো সময়ত আপোনালোকে ঘোষণা কৰিছে যে 22 ছেপ্টেম্বৰ 30 আপোনালোকে এক্সাম শেষ কৰিব। হে হাউ ইজ দিছ পচিবল? হা অসমত 22 ছেপ্টেম্বৰ 30 এক্সাম শেষ হৈ যাব, অঁ কোনো কেছ নাই, তোমালোকে টেনশ্যন ল'ব নালাগে না, তোমালোকে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰা, মুঠতে এক্সাম পাতিমেই। শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, অ টেনশ্যন কিয় নল'ব বাৰু ছাত্ৰ ছাত্ৰীয়ে, অ ভালকৈ পাঠদান নকৰি পেলাই সেই অফলাইন এক্সাম কেনেকৈ দিব বাৰু? ইউ ফেল' চলি টেলিং না 75% এটেণ্ডেঞ্চ নেচেচাৰী, 75% এটেণ্ডেঞ্চ নেচেচাৰী, নাও ফেল' 75% ক্লাছ নট হেপেনিং অনলি, দেন হোৱাই এক্সাম পাতিং ফেল', হোৱাই এক্সাম হেপেন ইউ টেল মাই টো। আৰু অফলাইন এক্সাম পাতিলেই যেনিবা আপোনালোকে ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য গেৰেণ্টি ল'ব, আপোনালোকে ফিক্সকৈ ক'ব পাৰিব যে কাৰো কৰোনা নহয় বুলি। অকল ওচৰৰ ছাত্ৰ ছাত্ৰীয়ে নপঢ়ে নহয় কলেজত, কিমান দূৰৰ দূৰৰ পৰা আহে ল'ৰা ছোৱালী পঢ়িব কলেজত, সিহঁতে পৰীক্ষা কেনেকৈ দিবহি বাৰু? তাৰপাছত আহিল অনলাইন এক্সাম, অনলাইন ক্লাছেছ, টিচাৰৰ কষ্টখিনি সন্মান কৰিছোঁ কিন্তু 100% ছাকচেছফুল হোৱা নাই নহয় অনলাইন ক্লাছেছ। কিমানৰ এণ্ড্ৰইড মোবাইল নাই, কিমানৰ নেটৱৰ্কৰ প্ৰব্লেম, সেইটো সময়ত যদি কৈ দিয়ে অনলাইন ক্লাছ পাতিম, সেইটো ষ্টুডেণ্টক মেণ্টেল প্ৰেছাৰ দিয়াই হ'ব। বাট এক্সামছ আৰ ইম্পৰ্টেণ্ট। Yes, God University, you are right. You guys did not need to take tension. You guys just prepare for the exam. Ami exam patime. Oh, you yourself to what thinking, huh? No, what thinking you? Dadagiri why so intela, huh? Students la mitara kela. Dekhi se, khamat kelai ulai gise. Dekhot jimane ji protest nok kyo, jimane ji andolan nok kyo, dekhor namot jati namot jimane ji protest nok kyo, andolan nok kyo, political party nijor sartha thakibo pare. সংগঠনৰ নিজৰ স্বাৰ্থ থাকিব পাৰে, কিন্তু যিমান যি প্ৰটেষ্ট আছে ষ্টুডেণ্ট যেতিয়া ওলাই আহে নহয় নিস্বাৰ্থভাৱে ওলাই আহে, কিন্তু ষ্টুডেণ্টৰ কোনো ছেলফিছ ৰিজন নাথাকে, কিন্তু ষ্টুডেণ্টে দিলছে ওলাই আহে, নিজৰ দেশৰ কাৰণে ওলাই আহে, জাতিৰ কাৰণে ওলাই আহে, স্বাৰ্থত নাহে। চ' ষ্টুডেণ্টৰ কথা গুৰুত্ব দিব, কিন্তু কৈ দিছোঁ অঁ ফেল' বিটেন কিবা লোক বা কৰোনাৰ ঢৌ দেখি মানুহ কপে বিশ্বজুৰি, কৰোনাই ছাৰ খাৰ লগাইছে পৃথিৱীত, থেংক ইউ বে এক্সাম পাতিবি বোলে, বঢ়িয়া ধুনীয়া ধুনীয়া ছোৱালীয়ে এক্সাম দিব আহিব, আমি মতা কৰোনাখিনি গৈ পেলাই ডাইৰেক্ট ইনফেক্টহে কৰিমগৈ আৰু, সিহঁতক সুন্দৰ সুন্দৰ ল'ৰাই পৰীক্ষা দিব আহিব, আমাৰ ছোৱালী কৰোনাখিনিয়ে গৈ ডাইৰেক্ট সিহঁতক ইনফেক্টহে কৰিবগৈ, আৰে মজা বে মজা আহিলা ভিৰু, আৰু আজি পিংক কালাৰ লগাই আহিছোঁ, আৰে অকল ছোৱালীৰে ফেভৰেট নহয়তো পিংক কালাৰ, কৰোনাৰো ফেভৰেট, আৰু মাস্ক লগাই আহিছোঁ, তোহঁত মানুহে মাস্ক নলগাব পাৰ, কিন্তু আমি কৰোনাই ফুল প্ৰটেকশ্যন লৈহে আৰু দেই কৰোনাৰ ঢৌ দেখি। এই কৰোনা, ঐ তহঁতে বেলেগ মানুহক গালৈ যাবি, এই ষ্টুডেণ্টখিনি ওচৰলৈ নাহিবি, মুঠতে আমি এক্সাম পাতিমেই।
নাই আমি করোনা রেসিস্ট নহয়, আমি ধর্মর নামত কাজিয়া নেলাগো, আমি কাস্টর নামারও ভেদভাব নকরো, কাকু সুদাই নেরো, ইজি সিটুকু সুদাই নেরো, বে জয় করোনা করোনা। Students, এই তোমালোকে এক্সাম ফিজটো আৰু চেণ্টাৰ ফিজটো দিবা আৰু ফৰ্ম ফিল আপবিলাক সোনকালে কৰিবা। নমস্কাৰ, অঁ মই বেলটো নামাৰাকৈ ভিডিঅ'লৈ সোমাই আহিলোঁ, বেয়া নাপাব। মই এটা দুখীয়া ঘৰৰ ল'ৰা, কেইটামান কথা লৈ আজি মিটিঙলৈ আহিছোঁ। এতিয়া আপোনালোকে পৰীক্ষা পাতিম বুলি কৈছে, কিন্তু এতিয়া কৰোণাৰ ভয়, বানপানী তাণ্ডৱ, সেইটো সময়ত আমি পৰীক্ষা দিওঁ কেনেকৈ? তাতে চেণ্টাৰ ফিজৰ কথা কৈছে, এক্সাম ফিজৰ কথা কৈছে, বানপানীৰ এমুঠি খাবলৈ কষ্ট হৈছে, এতিয়া মই চেণ্টাৰ ফিজ ক'ৰ পৰা দিম? তাতে আপোনালোকে অফলাইন অনলাইন ক্লাছ কৰিছে, মই বাৰু এই টিউশ্যন কৰি পইচা গোটাই মোবাইল এটা কিনিলোঁ, কিন্তু নেটৱৰ্কৰ প্ৰব্লেম, অনলাইন ক্লাছটো ভালকৈ কৰিব পৰা নাই। আৰু এতিয়া ইমান দূৰৰ পৰা আমি পৰীক্ষা দিমহি কেনেকৈ? বানপানী তাণ্ডৱ, তাত পৰীক্ষা কেনেকৈ দিমহি আমি অফলাইন যদি পৰীক্ষা পাতে? আপোনালোকে কথাবিলাক গুৰুত্ব দিব অলপ, পাৰিলে এক্সাম ফিজো চেণ্টাৰ ফিজো ৰেহাই কৰি দিব, আৰু কেইদিনমান নহ'লে পিছুৱাই দিয়ক পৰীক্ষাটো, ভেকচিন চেকচিন ওলোৱাৰ পিছত পাতিব, অলপ বানপানী তাণ্ডৱ কমক, কৰোণা কমক, কথাখিনি গুৰুত্ব দিব। এটা দুখীয়া ঘৰৰ ল'ৰা হিচাপে ক'লোঁ আৰু কথাখিনি, আমিতো সৰু মানুহ, সৰু হৈ থাকিম। ঠিকে আছে দিয়ক, মই যাওঁ। কৃষ্ণ, তোহঁতে এক্সাম পাত বা নাপাত, আমি কৰোণা ভাইৰাছ, এতিয়াই যাবলৈ নাই পৃথিৱীৰ পাৰে। ঐ কৰোণা, আপুনি কোন? মই বিশ্ব ব্ৰহ্মাণ্ড শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু আমাক ক্ষমা কৰক বিশ্ব ব্ৰহ্মাণ্ড, এই বিষয়ে কিবা এটা কওক আমাৰ ছাত্ৰ ছাত্ৰীৰ পৰিস্থিতিৰ বিষয়ে। মই কাৰো বেয়া হোৱাটো নিবিচাৰোঁ, কিন্তু তোহাত ছাত্ৰ ছাত্ৰী এতিয়া অকল দুটা মানুহে সহায় কৰিব পাৰিব, অসমত মামা আৰু গোটেই ভাৰতত ভায়ৰ বেহেনো। মামা? অঁ মামা, অসমৰ চি এম এ, আৰু ভায়ৰ বেহেনতো গম পাইছোঁ। সৰ্বানন্দ দা? সৰ্বাদায়ে নহয়ও, হিমন্ত মামায়ে। তহঁতে তেওঁ ৰিকুৱেষ্ট কৰ এক্সামটো পষ্টপ'ন কৰি দিবলৈ, নহবা কেঞ্চেল কৰি দিবলৈ। ঐ কৰোণা বল, তোৰ লগত মোৰ বহুত ডিছকাশ্যন আছে। ইউ জি চি আৰু গুৱাহাটী ইউনিভাৰ্চিটি মহোদয়, হে আমিও যাওঁ দিয়ক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকে কিবা এটা ৰিকুৱেষ্ট কৰিব লাগিব। ইউ জি চি, গুৱাহাটী ইউনিভাৰ্চিটি, চি ইউ এগেইন, পাতলোক বা বেছি উল্টা পুল্টাটো দে না, ষ্টুডেণ্ট পাৱাৰ না, শ্ব এণ্ড গিভ। হা ইউ জি চি, এতিয়া পিছে কি কৰিব? ষ্টুডেণ্টৰ এক্সাম দিবলৈ মন থাকক বা নাথাকক, কৰোণা বাঢ়ক বা কৰোণা কমক, মুঠতে আমি এক্সাম পাতিমেই পাতিমেই।